নমস্কার মই বিজু কুমার ডেকা আপোনালোক সকলোকে স্বাগতম জানাইছো আর বাদ বিবাদ অনুষ্ঠানৰ নতুন অতিথি বিধায়ক কমলাখ্য দে পুৰকাস্থ আছে বৰাকৰ এগৰাকী অন্যতম জ্যেষ্ঠ নেতা বৰাকক প্ৰতিনিধিত্ব কৰিছে আর এবাৰ লোকসভা নিৰ্বাচনত তেওঁ বহুখিনি ৰোল প্লে কৰিছে কংগ্ৰেছত থাকিও তেওঁ চৰকাৰ পক্ষ সমৰ্থন কৰিছে এবাৰ করিমগঞ্জ লোকসভা সমষ্টিক লৈ পেলাই সাংঘাতিক ধৰণৰ এটা প্ৰেছাৰ ক্ৰিয়েট হল শাসক বিৰোধীৰ মাজত তিকুনীয়া এক যুদ্ধ হল আপুনি বহু ক্ষেত্ৰত শাসকীয় পক্ষত অৱস্থান গ্ৰহণ কৰি শাসকীয় পক্ষৰ বিধায়ক সাংসদ প্ৰাৰ্থীগৰাকীক জয় কৰাৰ বাবে ব্যাপক হাৰত কাম কৰিলে কি হ'বগৈ ৰিজাল্ট চক কথাটো হৈছে কি মুখ্যমন্ত্রী ডাঙরিয়া যেটো ডেভেলপমেন্ট যেটো কৰিলে মোদী ডাঙরিয়া যেটো ভারতবর্ষৰ প্রেক্ষাপটত যেটো এটা পরিবর্তনের এটা বাতাবরণ সৃষ্টি কৰিলে ডেভেলপমেন্টের ক্ষেত্রে এটা নতুন এটা অধ্যায় ঘোষণা কৰিলে মই ভাবো ভারতবর্ষৰ ৰাইজ আমি গোটেই মোদী ডাঙরিয়ার লগত আছো আর অসমের ক্ষেত্রে আমার মুখ্যমন্ত্রীয়ে যেটো পদক্ষেপ হাতত লৈছে যে চিন্তাধারা যেটো মানসিকতা এইখিনি আমি আগবাড়ি লৈ যাব লাগে ফার্স্ট কথা সেকেন্ড কথাটো হৈছে কি আপুনি কৈছে যে করিমগঞ্জের রিজাল্টটো কি হব মুখ্যমন্ত্রী ডাঙরিয়া যেটা সমর্থন করেছো মুখ্যমন্ত্রী দলক সমর্থন করেছো আর তো মুখ্যমন্ত্রী ডেভেলপমেন্ট সমর্থন করেছো আর ইতিমধ্যে আমার ইলেকশন প্রক্রিয়াটা সমাপ্ত হয়েছে ইলেকশন হেক হয়েছে আর মই ধীরতারে কব পারি এইবার করিমগঞ্জত এইবারও কৃপানাথমালা আকো জয়লাভ করব আর জনগাঠনিটো করিমগঞ্জ সমষ্টিত অল্প সুকিয়া ধরনের আর তাত সমষ্টি পুনর্নির্ধারণ হওয়ার পাছত বিশেষত বিজেপি পক্ষত যাত বহুখিনি বাধার সম্মুখীন হওয়া দেখা গৈছিল আর আপনিও নিজে লাগি আছে আর বহুকেগৰাকী এআইডিএফৰ এমএলএও বিভিন্ন ক্ষেত্রত সরকার পক্ষ সমর্থন জানার বাবে বিশেষ পদক্ষেপ লৈছে কংগ্রেসের আপনার আন এগারী নিলম্বিত বিধায়ক সিদ্দিক আহমেদ তেও যথেষ্টখিনি কাম করেছে আসলে এতিয়া কিমান পার্সেন্টেজত আপনাদের লিড লব সক ফার্স্ট টাইম ইন হিস্ট্রি মোর দেখা মতে করিমগঞ্জ লোকসভা কেন্দ্রত সদায় পলারাইজেশন হয় ভোটের আগদিনা পলারাইজেশন হয় এটা এটা সম্প্রদায় বিশেষত বরাক ভেলির লগত ব্রহ্মপুত্র ভেলি আকাশ পাতাল পার্থক্য এই ক্ষেত্রে হয় মানে আমার আমার তাতে কি হয় করিমগঞ্জ পলারাইজেশন হয় আর আগদিনার পরা মানে দুইটা কমিটি এটা কমিটি আর একটা কমিটির কথা না পাতে কিন্তু ফার্স্ট টাইম ইন হিস্ট্রি এইবার আপনি চাব যে মানে বৃহৎ সংখ্যক ইসলাম ধর্মাবলম্বী মানিয়ে বিজেপিক ভোটদান করলে নিয়ার অ্যাবাউট 1 লাখ প্লাস হব কিমান পার্সেন্ট সংখ্যালঘু মানে ভাষিক সংখ্যালঘু আর মানে আপনার ধর্মীয় সংখ্যালঘু দিব 55-45 হয় আমার পপুলেশন যে প্যাটার্ন যে হয় মর লাগিছে 15-20% আপ টু 20% বা 25% এগাব পারে যে আমার মানে মুসলমান 15-15 পর 20% আপনাদের পাব বিজেপি আপ টু 20% মর লাগিছে মর যদি লাগিছে 20% হলে 1 লাখের বেশি হয় 1 লাখের বেশি হয় তো 1 লাখের বেশি মর লাগছে 20% হয়তো বা 20% লই আমি ভোট কি হওয়ার কারণে কোনো কারণত তো বিজেপিয়ে মুসলমানের ভোট না লাগে মিয়ার ভোট না লাগে বলেই কই আছিল এবার কি হওয়ার কারণে পাব বলে আপনাদের বিশ্বাস মই একটু আশা করি যে বিশেষকে যদি আমি দেখো তেনহলে এটা বস্তু আপনি চাব যে ডেভেলপমেন্টের ক্ষেত্রে মুখ্যমন্ত্রী ডাঙরিয়া কিন্তু কোনো তারতম্য করা নাই অরুণোদয় হিন্দুয়ে পাইছে মুসলমানে পাইছে রাস্তা পদূলি হিন্দুয়ে পাইছে মুসলমানে পাইছে পিএম কিষাণ হিন্দুয়ে পাইছে মুসলমানে পাইছে যিমান ডেভেলপমেন্ট ওয়ার্ক হয়েছে এনেকুৱা নহয় খালি হিন্দু মানে পাইছে ইসলাম ধর্মাবলম্বী মানুষে পোৱা নাই যিকেইটা হিন্দু মানে পাইছে ইসলাম ধর্মাবলম্বী মানুষে পাইছে এই কারণে এই দোয়ার ক্ষেত্রে মুখ্যমন্ত্রী ডাঙরিয়া ডিসক্রিমিনেশন করা নাই এই ক্ষেত্রে মুখ্যমন্ত্রী ডাঙরিয়া কলে যেতে আমি ডেভেলপমেন্টের ক্ষেত্রে একটা ইনক্লুসিভনেস আমার এটা আছে প্রত্যেকক লই কিনে চলার আমার একটা মানসিকতা আছে আর আমি যেটা প্রত্যেক ধর্মাবলম্বী মানে ডেভেলপমেন্ট করেছো এইবার আমি আশা ব্যক্ত করেছো যে ইসলাম ধর্মাবলম্বী মানুষে ভোট দিব এই ক্ষেত্রে ইসলাম ধর্মাবলম্বী মানুষে ভোট দিলে আর 2 নম্বর মানে ভাবো যে 2014 পর 2014-2016-2019-2021 বার বার ভোট হয়ে আছে বার বার ইসলাম ধর্মাবলম্বী মানুষ এগেনস্টত ভোটদান করে আছে কিছু মানুষ দিয়ে কিছু মানুষ নিদে কিন্তু এইবার এটা চেঞ্জেস হয়েছে কি যে বারবার আমি ভোট দিছো কিন্তু ভোট পেলে কামত নাহে যে 24-ত কোনে প্রধানমন্ত্রী হব প্রত্যেক ভারতবর্ষের রাইজে জানে আর প্রধানমন্ত্রী এটি সময়ের অপেক্ষা আর এই কারণে এই কথাবার্তা বিনি সাইকে নি মন লাগিছে যে এইবার মানে ইসলাম ধর্মলৈ মানুহ এটি সিদ্ধান্ত লৈছে আর ভোটের বাক্সত এটি রিপ্লাই মানে রিফ্লেকশন হব আর মানে ভালে সংখ্যক ভোট ইমান ভোট কেতিয়াও আমার কিন্তু করিমগঞ্জত আপনার মার্জিনটা খুব কম টনা মেলা করে খুব সম্ভবত জিকিব সাগে মানে সব কথাটো হৈছে কি আমার মুখ্যমন্ত্রী ডাঙরিয়া আপনি চাব যে একদম কিবা ইলেকশন হওয়ার লগেলগে যেটা অকমান যেতিয়া টান টান হেটা হেৰি থাকে তেতিয়া মুখ্যমন্ত্রী ডাঙরিয়া মানে পটককে নকয় কিন্তু যিকেইটা মার্জিন 1 লাখ 1 লাখ 20 হব 1 লাখ 30 3 লাখ 4 লাখ হয় এইকেইটা ঘোষণা করে দিয়ে আর
করিমগঞ্জটো নকআউট কিন্তু দ্বিতীয় পর্যায় নির্বাচনত পাঁচটা সমষ্টিৰ ভিতৰত তেওঁ কৈছে যে যুদ্ধ হৈছে দুটা সমষ্টি নগাঁও আৰু করিমগঞ্জ সমষ্টি তেওঁ কিন্তু স্বীকাৰ কৰিছে মই স্বীকাৰ কৰিছো মই অস্বীকাৰ কৰিব লাগা কি আছে কিন্তু স্বীকাৰ কৰিছো কিন্তু বহুত সংখ্যক ভোট ইসলাম ধর্মীয় আমি ভোট দিলে হিন্দু মানুহে এন ব্লক ভোট দিলে একদম পুরা টোটাল ভোটটো দিলে এইটো কারণে মই আপনার স্টুডিওর সম্মুখত কৈ আছো এটা কথাটো হল আপনার করিমগঞ্জ লোকসভা সমষ্টিত বিজেপিত নোযোৱাকৈ বিজেপিত যোগদান নকৰাকৈ আপুনিও কংগ্ৰেছত আছে সিদ্দিক আহমেদ নিলম্বিত হৈ আছে যে বেলেগত ক'তো যোৱা নাই এই দুগৰাকী বিধায়ক আৰু দুগৰাকী বেলেগ দলৰ বিধায়কে শাসকীয় পক্ষক আওপকীয়াকৈ সহায় সহযোগ কৰিলে এইসকলে কৃপানাথ মাতলাক পুনৰ এম পি বনোৱাত সহায় কৰিছে কোন দুজন মানে বাকী আৰু আছে আৰু আছে বহুতে সহায় কৰিছে আৰু ভিতৰে ভিতৰে বহুতে সহায় কৰিছে আৰু কি কথা আছে মানে মানে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত কেইগৰাকীমান বিধায়কে বিজেপি নোহোৱাকৈ সহযোগ কৰি স্পেচিফিক তো আৰু নাম ক'ব নোৱাৰি নাম নোকোৱাকৈ কিন্তু কিন্তু কথাটো হৈছে কি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা মতে আৰু মই দেখিছোঁ আৰু যে যিমানবোৰ বিধায়ক আছে প্ৰত্যেকজন বিধায়কে মুখ্যমন্ত্ৰী ডেভেলপমেণ্ট সমৰ্থন কৰি আছে প্ৰত্যেকজন বিধায়কে মুখ্যমন্ত্ৰী যিটো মানসিকতা এইটোক এইটোক মানসিক চিন্তা তেওঁৰ চিন্তাধাৰা তেওঁৰ যিটো মানে করিমগঞ্জ লোকসভা সমষ্টিৰ অধীনৰ আটাইকেইটা বিধানসভা সমষ্টিৰ আটাইকেইগৰাকী বিধায়কে মুখ্যমন্ত্ৰী সমৰ্থন জনাইছে করিমগঞ্জত আমি চাৰিজন আছো আৰু হাইলাকান্দিৰ তিনিজন হাইলাকান্দিৰ তিনিজন আছে যদিও দুটা সমষ্টি হৈছে আমি পাঁচজন আছিলোঁ আৰু তিনজন আঠজন তো আঠজনে এন ব্লকে মুখ্যমন্ত্রীর তো ডেভেলপমেন্ট আমি অস্বীকার করব নোৱাৰি কারণ কামবিলাক হিয়তৰ সমষ্টি হৈছে লগত থাকিলো সহযোগ কৰিছে কাম হিয়তৰ সমষ্টিত হৈছে হিয়তে কাম কৰিব পাৰিছে এই এনেকুৱা লাৰ্জ স্কেলৰ কাম কোনো গভৰ্ণমেণ্টে কৰা নাই এইটো কাৰণে মুখ্যমন্ত্ৰীৰ প্ৰতি প্ৰত্যেকজন বিধায়কৰ এটা শ্ৰদ্ধা এটা আছে তেওঁৰ যিটো অসমক আগবঢ়াই লৈ যোৱাৰ কাৰণে তেওঁৰ যিটো মানসিকতা এইটো প্ৰত্যেকজনৰ সমৰ্থন এই লোকসভা নিৰ্বাচনত করিমগঞ্জত কোনো বিৰোধী বিধায়ক তাত নাই আৰু সেইটো প্ৰতিপন্ন হ'ল মুখ্যমন্ত্ৰীৰ ডেভেলপমেণ্টৰ প্ৰায় প্ৰত্যেকদিনে সমৰ্থন কৰিছে মুখ্যমন্ত্ৰীৰ ডেভেলপমেণ্টক সমৰ্থন কৰিছে আৰু প্ৰত্যেকদিনে কৰিছে প্ৰায় আমিতো দেখা নাই আৰু কোনোবা মুখ্যমন্ত্ৰীৰ এগেইনষ্টততো কোনে এজন বিধায়কে এগেইনষ্টত কোনো কথা পাতা নাই আৰু যে মুখ্যমন্ত্ৰী এই কামটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই বেয়া কৰিলে এনেকুৱা কাৰণে প্ৰত্যেকদিনে মুখ্যমন্ত্ৰী প্ৰশংসা কৰিছে মুখ্যমন্ত্ৰী যেতিয়া প্ৰশংসা কৰিছে মুখ্যমন্ত্ৰী সহযোগ কৰাটো স্বাভাৱিকে হয় মই লাগিছে এতিয়া অন্তিমটো পৰ্যায়ৰ নিৰ্বাচনত কেনেধৰণৰ এটা বতাহ প্ৰথম পৰ্যায়ৰ যিখিনি প্ৰচাৰে ইলেকশ্যন হৈ যোৱাৰ পাছত দ্বিতীয় পৰ্যায়ত অলপ বতাহ তৃতীয় পৰ্যায়ৰ পাঁচটা সমষ্টিত পেলালে দ্বিতীয় পৰ্যায়ৰ পাঁচটা সমষ্টিৰ পাছত চাৰিটা পৰ্যায়ত এতিয়া অন্তিম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব চাৰিটা সমষ্টিত কেনেধৰণৰ বতাহ এটা পাব বতাহ মানে কি বিশেষত সংখ্যালঘু ফাৰ্ষ্ট টাইম ইন হিষ্ট্ৰি যে বিজেপিৰ অসমত দা বেষ্ট ৰিজাল্ট হ'ব এইবাৰ দা বেষ্ট রিজাল্ট মানে স্বাধীনতার পিছতে যিমানবোৰ রিজাল্ট হয়েছে এবার দা বেষ্ট রিজাল্ট হব অসমত রিজাল্ট হব এটা ফার্স্ট ফেজের পিছত সেকেন্ড ফেজের পিছত থার্ড ফেজত মই যাম বাৰু বিজেপি হয়ে প্রচার চলাবলৈ যাম বাৰু তাতে মুখ্যমন্ত্রীর কথাখিনি আমি কবলৈ যাম বাৰু মুখ্যমন্ত্রী যে কিন্তু এনে আপুনি যিখিনি কথা কৈছে যে দেশৰ ইতিহাসত বা বিজেপিৰ ইতিহাসত মানে সাংঘাতিক ধৰণৰ এটা ধুমুহা বা ইতিহাস সৃষ্টি হ'ব বুলি কৈছে আপুনিও কিন্তু কম ইতিহাস ৰচনা কৰা নাই ৰচনা এইটো কাৰণেই কৰিছে আপুনিও ইতিহাস ৰচনা কৰিছে কাৰণ আপুনি কংগ্ৰেছ দলৰ বিধায়ক কংগ্ৰেছ দলৰ বিধায়ক হৈও আপুনি বিজেপিৰ হৈ প্ৰচাৰ চলাইছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰত সাংঘাতিক ধৰণে লাগি পৰিছে সেইটো এটাতো ইতিহাস মানে কি আমি মনে মনে এইবিলাক থাকিব বিচৰা নাই আৰু ৰাতি ৰাতি যিকেইটাই মুখ্যমন্ত্ৰীৰ লগত লগ ধৰে ফোনত যিকেইটাই কথা পাতে এনেকুৱা নহয় মইতো অপেনলি কৈছোঁ আৰু কোনে কোনে কথা পাতি আছে এতিয়া কওকচোন এতিয়া কথা পাতিছে কোনে নাই বুলি কওক কোন নাই বুলি কওক আৰু আপুনি মই প্ৰশ্নটো কৰক কোনে কোনে কথা পতা নাই কেইজনে নাই পতা সেইটোৱে কওকচোন বাৰু কংগ্ৰেছৰ হা AIDFৰ এতিয়া গোটেইকেইটাই আছে এজন বা দুজন বাদ দি কেনে বাকী প্ৰত্যেকজনে কথা পাতি আছে মানে হিচাপতা আজি তাৰিখত 126 গৰাকী বিধায়ক মুখ্যমন্ত্ৰীক বাদ দি 125 গৰাকী বিধায়ক তেতিয়াহ'লে 125 গৰাকীৰ ভিতৰত প্ৰায় মেক্সিমামে মুখ্যমন্ত্ৰীৰ লগত কথা বাৰ্তা পাতা মুখ্যমন্ত্ৰীৰ লগত তেওঁৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত তেওঁক সহায় সহযোগিতা কেইজন নাই সেইটো কওকচোন নাই বুলি মোৰ একদম মানে ৰেয়াৰ এজন বা দুজন হ'ব পাৰে এজন বা দুজন অনলি এজন বা দুজন হ'ব পাৰে আৰু যিকেইটা নিজৰ আইডিয়লজি লৈ হেৰি আছে কিন্তু বাকী মোৰ গোটেইসকল আছে প্ৰায় মেক্সিমামে আছে আৰু এজন দুজনক বাদ দি
মুখ্যমন্ত্রী লগত থাকিবই লাগিব মুখ্যমন্ত্রী লগত থাকিবই লাগিব কিন্তু হাউস লিডার অফ দা হাউস হয় থাকিবই লাগিব তেতিয়া হলে তো মুখ্যমন্ত্রী লগত সম্পর্ক বিধায়কৰ ৰাজত থাকিবই কিন্তু মুখ্যমন্ত্রী মনে প্ৰাণে সমৰ্থন কৰা সেই কথাটো কৈছো মনে প্ৰাণে প্ৰত্যেকে সমৰ্থন কৰি থাকে মুখ্যমন্ত্রীকে মুখ্যমন্ত্রীক সমৰ্থন নকৰা মই বিধায়ক পোৱা নাই আৰু আউট অফ 126 প্ৰত্যেকে মুখ্যমন্ত্রীক সমৰ্থন কৰে মুখ্যমন্ত্রীক ভাল হোৱাটো বিচাৰে মুখ্যমন্ত্রীৰ ক্ষেত্রত মুখ্যমন্ত্রীৰ যিমান সহায় সহযোগিতা সিহঁতে সিহঁতে কৈ থাকে এইটো কাৰণে মই কোনো বিধায়ক নাই বুলি মই ক'ব বিচাৰোঁ প্ৰায় প্ৰত্যেকজন বিধায়ক মুখ্যমন্ত্ৰীৰ লগত এতিয়া কথাটো হ'ল বিভিন্ন কাৰণত ৰাজনৈতিক কাৰণত বিধায়কসকল শাসকীয় পক্ষত যাব পৰা নাই বিজেপিটো যোগদান কৰিব পৰা নাই কাৰণ বিধায়ক হৈ আছে যেতিয়া টেকনিকেল কাৰণত যাব পৰা নাই আপোনাৰ কি আপোনাৰ সেই টেকনিকেল প্ৰব্লেম আছে চ' আপোনাৰ পৰিকল্পনা কেনেধৰণৰ 2026ৰ বিধানসভাৰ নিৰ্বাচনৰ আগে আগে খুব সম্ভৱতঃ আপুনি হয় বিজেপিত যোগদান কৰিব নহ'লে এ জি পিত যোগদান কৰিব মানে আপুনি হয়তোবা হেৰি কৰিব মোৰতো যিটো আমাৰ চলা ফিৰা যিটো কথা বাৰ্তা বা হেৰি আপুনি ধৰিয়ে পাইছে আৰু নাই নাই সেইটোতো অনানুষ্ঠানিকভাৱে আপুনি বিজেপিৰ হৈ প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীৰ লগত আছে কিন্তু আনুষ্ঠানিকভাৱে সেইটো বিষয়ে সুধিছোঁ বিজেপিক সমৰ্থন কৰিছোঁ বিজেপিক জইন কৰিম কি কথা আছে তাতে ক'ব লগা একো নাই আৰু এতিয়া কথাটো হৈছে কি 26ৰ আগত কি হয় মুখ্যমন্ত্রী ডাঙৰীয়ে বিচাৰিব মুখ্যমন্ত্রী ডাঙৰীয়ে ঠিক কৰিব আৰু কি কৰিব লাগিব আৰু আলটিমেটলি তেওঁৰ নেতৃত্বত বিশ্বাস কৰি তেওঁৰ ডেভেলপমেণ্ট সমৰ্থন কৰিছোঁ তেওঁ যিটো বিচাৰিব এইটোৱে হ'ব আৰু কি কথা আছে এতিয়া আৰু কোন কোন আপোনাৰ সতীৰ্থ থাকিব মানে মোৰ লগত বহুতে আছে বহুতে দিয়া আছে বিধায়ক হিচাপে কৈছিল বিধায়ক সতীৰ্থ বিধায়ক মানে মোৰ লগত আহিব বুলি হেৰিয়া মানে বহুতে মই কৈছোঁ ন বহুতে আছে কিন্তু বহুতে হয়তোবা পপুলেশ্যন প্যাটার্ন বা সিহঁতৰ ব্যক্তিগত কাৰণে আহিব পাৰে সমষ্টিৰ যিখিনি প্যাটার্ন সেই সমষ্টিৰ প্যাটার্নৰ ভিতৰত এটা চমু বিৰতি লৈছোঁ আৰু বহুখিনি কথা পাতিবলৈ আছে কমলাক্ষ দে পুৰকাষ্টলৈ বিৰতিৰ পাছত পুনৰ উভতি আহিছোঁ মোৰ সৈতে আছে বাদ বিবাদ অনুষ্ঠানৰ কমলাক্ষ দে পুৰকাষ্ট তেওঁ বহুখিনি কাম ইতিমধ্যে কৰিছে চৰকাৰৰ পক্ষক সমৰ্থন কৰিছে কিন্তু তেওঁ বিৰোধী কংগ্ৰেছৰ দলৰ এগৰাকী বিধায়ক এতিয়াও হৈছে তেওঁ কংগ্ৰেছৰ পৰা কিন্তু এতিয়ালৈকে তেওঁক নিলম্বন কৰাৰ সাহস বিৰোধী কংগ্ৰেছে কৰিব পৰা নাই কংগ্ৰেছ কিহৰ কাৰণত আজিৰ তাৰিখত এনে ডুবন্ত এখন নাৱত পৰিগণিত হৈছে কমলাক্ষ দে পুৰকাষ্টৰ মুখেৰে শুনিম কেইদিনমান আগতে কংগ্ৰেছৰ নেতৃত্ব গৈছিল করিমগঞ্জ সিহঁতে কিবা ব্যৱস্থা ল'ব কি ল'ব ব্যৱস্থা লওক না কি কথা আছে বাই ইলেকশ্যনৰ কাৰণে আমি সাজু আছোঁ আৰু কি কথা আছে আৰু সেইটো লৈতো আমি আৰু হেৰি কৰা নাই যে বাই ইলেকশ্যন হ'ব বাই ইলেকশ্যন যদি হয় বাই ইলেকশ্যন খেলিম বাৰু কি কথা আছে কিন্তু আজিৰ দিনত কংগ্ৰেছৰ কোনো ক্ষেত্ৰত মই এই দলৰ পৰা মানে দলক সমৰ্থন বা দলৰ লগত এতিয়া ডিটাচ হৈ আছোঁ কাৰণটো হৈছে কংগ্ৰেছৰ কোনো নেতৃত্ব নাই কোনো বোল্ডনেছ নাই কোনো সাহসে নাই আৰু আৰু লিডাৰশ্বিপ যিটো আছে লিডাৰশ্বিপ কোৱালিটি নাই এনেকুৱা লিডাৰশ্বিপ থাকে এটা কথা আপুনি মানেনে যে আগৰ তিনিগৰাকী বিধায়কক কংগ্ৰেছৰ নেতৃত্বই এই দল বিৰোধী কাৰ্য বুলি কৈছোঁ আপোনালোকৰ কংগ্ৰেছৰ যিখিনি কাৰবাৰ দল বিৰোধী কাৰ্যত লিপ্ত থকাৰ কাৰণে শশীকান্ত দাসক নিলম্বন কৰিলে সিদ্দিক আহমেদক নিলম্বন কৰিলে আৰু আপোনাৰ চেয়াৰমেন আলীক নিলম্বন কৰিলে সেই তিনিগৰাকী নিলম্বন কৰাৰ পাছত কিন্তু বিধায়ক পদ খাৰিজ এতিয়ালৈকে নহ'ল সেইটো এটা সুকীয়া বিষয় সেইটো অধ্যক্ষৰ নিজাববীয়া এটা এক্তিয়াৰ ভিতৰৰ বিষয় কিন্তু কমলাক্ষ দে পুৰকাষ্ট বসন্ত দাস এই দুগৰাকী বিধায়কে চৰকাৰৰ পক্ষক সমৰ্থন মুকলিকৈ কৰিলে কিন্তু কংগ্ৰেছৰ নেতৃত্বই আপোনালোক দুগৰাকীক কিহৰ কাৰণত নিলম্বন কৰাৰ সাহসকণ গোটাব নোৱাৰিলে সেই কথাখিনি অলপ ব্যাখ্যা কৰকচোন ডেফিনেটলি ক'ৰবাত কংগ্ৰেছ নেতৃত্বৰ এটা দুৰ্বলতা আছে এইটো সিহঁতৰ কথা আৰু ছাছপেণ্ড কৰক এক্সপেল কৰক দলৰ কথা আৰু কি কৰে কিন্তু দলৰ নেতৃত্বৰ যিটো অৱস্থা হৈছে এই দলৰ যদি এনেকুৱা নেতৃত্ব যদি চলি থাকে যদি তেনেহ'লে মানে আগন্তুক দিন কি বা হ'ব কংগ্ৰেছৰ এইটো লৈ আমি হেৰিয়া কিন্তু এই দলে তিনিবাৰ এম এল এ বনাইছে দলৰ প্ৰতি শ্ৰদ্ধা এটা আছিলে দলৰ নেতৃত্বৰ অৱস্থাটো ভয়ংকৰ অৱস্থা হৈছে এইটো কাৰণে সিহঁতে ছাছপেণ্ড কৰক এক্সপেল কৰক সিহঁতৰ কথা আৰু কিন্তু কংগ্ৰেছৰ অৱস্থাৰ ব্যাখ্যাটো অলপ কৰক যে লোকসভা নিৰ্বাচনৰ পূৰ্বে 16টা ৰাজনৈতিক দল কংগ্ৰেছৰ নেতৃত্বত আহিল তাৰপাছত এটাৰ পাছত এটাকৈ কাম নোহোৱা হৈ গ'ল এটা ওলাই গৈছে ইটো গৈছে খোৱা কমৰা আসন ভাগ বতৰা নহ'লগৈ এজন মাত্ৰ কেণ্ডিডেট দিলে যে লুইন জ্যোতি গগৈক তাত দিলে তাৰপাছতো আৰু কাকো এৰি নিদিলে আৰু এজনৰ পাছত এজন গৈয়ে আছে কংগ্ৰেছৰ এই অৱস্থাটো কাৰ কাৰণে হৈছে আৰু বহু ক্ষেত্ৰত অভিযোগ উঠিছিল যে টিকট লৈ পইচা দিয়ে মানে পইচা লৈ পেলাই টিকট দিয়ে মই আগতে কৈছোঁ এতিয়া কৈছোঁ আমাৰ প্ৰদেশ কংগ্ৰেছ সভাপতি যিজন আছে তেখেতে মাষ্টাৰ মাইণ্ড হয় আৰু
মাষ্টাৰমাইণ্ড কি ক্ষেত্ৰত মানে এইবোৰ খেলিমেলিৰ ক্ষেত্ৰত আৰু দলটো হেক টেকে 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 কৰিলে আৰু মানে কি ক'ম বাৰু আমি যে এই যে ষোল্লটা দললৈ মিটিং পাতিছিলে তেতিয়া মানা কৰিছিলোঁ আপুনি আছিলে তেতিয়া নেতৃত্ব নাই তেতিয়া প্ৰথম দিনা যেতিয়া মিটিং কৰিছিলে তেতিয়া আমাক মাতা নাই যে নাই আমি মিটিং কৰি দিলোঁ কাৰ্যকৰী তিনিগৰাকী সভাপতি আছিল আপোনালোক নাই মই নাছিলোঁ আৰু ফাৰ্ষ্ট মিটিঙত মোক ৰখা নাই ৰাণা গোস্বামী ৰখা নাই জাকিৰ হুছেইন ছিকদাৰ আছিলে তেওঁ মিটিংটো কৰি কিনে তেওঁ বাহিৰত আহি কিনে ভাবিলে যে বিৰাট ডাঙৰ এটা বস্তু কৰিলে বা তেওঁ মানে ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত তেওঁ কিবা এটা লিডিং কিবা এটা কৰি দিলে বেলেগ কিবা এটা কৰি দিলে আৰু তো মই তেতিয়া মিটিঙত ক'লোঁ আৰু যে আপুনি যে এই কামটো কৰিলে এই কামটোতো বুমেৰাং হ'ব আৰু এতিয়া সৰু সৰু পাৰ্টি যিকেইটা পাৰ্টি কোনো এক্সিষ্টেঞ্চ নাই যিকেইটা পাৰ্টি মানুহে হেৰিয়ে নাজানে আৰু নামে নাজানে সেইকেইটো আমাৰ দুইটা ছিট লাগে এইটো কৰিব এটা ছিট লাগে আফটাৰ দেট আপুনি কি আপুনি এই কামটো কিয় কৰিলে আৰু কয় না এইটোতো আমি ষোল্লটা দল এক হৈছোঁ আৰু বিজেপিৰ লগত যুঁজিম বিজেপি এণ্টি পাৰ্টি এইকেইটা থাকিব নেকি এইকেইটা কি এক্সিষ্টেঞ্চ আছে সেইটো কাৰণে এই আমাৰ অসমৰ কংগ্ৰেছটো শেষ হোৱাৰ পিছতে এই ভূপেন বৰা ডাঙৰীয়াৰ যিটো সিদ্ধান্ত তেওঁৰ সিদ্ধান্তৰ কাৰণে দলটো শেষ হৈছে আৰু আমাৰ তেতিয়া ক'লে যে নাই আমিতো হাৰিমে তেতিয়া এইকেইটা পাৰ্টি কিন্তু অসমতে তেতিয়াই স্বীকাৰ কৰি উঠিছে নেকি হাৰিম তেতিয়াও যে নাই এইকেইটা পাৰ্টি বেছি বেছিকৈ দি দিম পাৰে আমি চাৰিটামান ছিট ল'ম আৰু বেছি বেছি ছিট সিহঁতক দি দিম বুলি সিহঁতে আহিলে সিহঁতে আহিব আৰু কংগ্ৰেছে কম হাৰে এজন প্ৰেচিডেণ্টৰ যদি এইটোৱে যদি মানসিকতা হয় যদি তেনেহ'লে এই দলটোৰ কি হ'ব চাওকচোন এইটো কাৰণে এই দলটো হেকোৱাৰ পিছতে ভূপেন বৰা ডাঙৰীয়া ফাৰ্ষ্ট এৰিয়া হৈছে আৰু দুই নম্বৰলৈ কোনো বল্ডনেছ নাই দলৰ নেতৃত্বৰ কোনো বল্ডনেছ নাই দলৰ লিডাৰশ্বিপৰ কোনো এটা যে কাৰেজ আপুনি ক'ব আপুনি লিডাৰশ্বিপত আছিলে লিডাৰশ্বিপ আছিলে কিন্তু আমাৰ লগত কথাই নাপাতে আৰু মোৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট দিওঁতে মোৰ কিবা দিওঁতে সিহঁতে মনে মনে সিহঁতে পইচা পাতি লৈ কেনে সিহঁতে দি থাকে ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টৰ কথাটো ওলাইছিলে যে পইচা লৈ পেলাই দিছিল বুলি ওপৰৰ পৰা দি দি আৰু আমি যেতিয়া কৈ থাকোঁ আৰু আমাৰ কথা নুশুনে তো কথাটো হৈছে কি বৰাক বুলি মই এজন তিনিবাৰৰ বিধায়ক হয় ছিনিয়ৰ মোষ্ট এম এল এ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট দিওঁতে যদি আমাৰ কথা নুশুনে যদি কিমান টকা দিছিল এখন এইটো আপোনাৰ মতে এইবিলাক 10-15 কে এটা ৰেট বঢ়াই দিছিল আৰু মাছৰ বজাৰ যেনেকৈ আছিলে তুমি যদি ইমানখিনি লৈ আহে তোমাক দি দিম আৰু তুমি যদি ইমান লৈ আহে তোমাক দি দিম আৰু এইবোৰো চলি থাকে যদি দলত যদি তেনেহ'লে দলটো কিমানখিনি আগবাঢ়ি ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট হৈ পেলাই লাভটো কি 10-15 লাখ টকা দি কিছুমান ক্ষেত্ৰত ইগত গুচি যায় আৰু পদবীটো লাগে পদবীটো লাগে ইগ' ফাইটত যেতিয়া গুচি যায় আৰু তেতিয়া আৰু মানে মানুহে পইচাৰ পিনে নাচায় আৰু মোৰ লাগে বস্তুটো মোৰ লাগে আৰু ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট হয় দুই নম্বৰ হৈছে ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট যিকেইটা আছে সেইকেইটা দালালিত ব্যস্ত আৰু কি কথা আছে আৰু প্ৰেচিডেণ্টো হ'লে প্ৰেচিডেণ্ট হৈ কিনে এই কথা নাপাতিলে আৰু মনে মনে বহি থাকিলে মাহত কিবা এটা পইচা পালে সি এনেকুৱাই চলি আছে আৰু মাহত কিবা এটা পইচা পালে এতিয়া যিসকল কংগ্ৰেছৰ নেতৃত্বত আছে আজিৰ তাৰিখত এই লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত তেওঁলোকৰ ৰাজনৈতিক মানে পৰিকল্পনাখিনি কেনেধৰণৰ হ'ব তেওঁলোকৰ ভৱিষ্যত কেনেধৰণৰ হ'ব আপোনালোকৰ আপুনিতো নিজে কৈছে যে আনুষ্ঠানিকভাৱে নহ'লেও আপুনি বিজেপিত সোমাই গ'ল বাকীসকল যিসকল লৈ গৈছে কংগ্ৰেছত তেওঁলোকৰ ভৱিষ্যত কেনেধৰণৰ হ'ব আপোনালোকৰ বিজেপিৰ দুৱাৰ মুকলি ৰাখিব তেওঁলোকৰ বাবে বিজেপিৰ কাৰণে আমি মই যেতিয়া জইন কৰিছোঁ মোৰ লগত মোৰ ফলোৱাৰ্ছ বহুতে জইন কৰিলে কিছুমানে জইন কৰা নাই কিছুমানে জইন কৰিলে যিকেইটা জইন কৰিলে ঠিকে আছে বাকী যিখিনি জইন কৰা নাই জইনিং ড্ৰাইভ হ'ব তেতিয়া আহিব আৰু এইটো বেলেগ কথা কিন্তু মোৰ লাগিছে যে এখন ফুটবল খেল যেতিয়া হয় তেতিয়া যা চাব আপুনি বেকী আৰু বহুতখিনি থাকে হাফ ডিফেন্স এইবিলাক থাকে আৰু প্ৰত্যেকে যদি ভাল খেলে প্ৰত্যেকে যদি ভাল খেলে তেতিয়া এটা টীম জিকিব নোৱাৰিব যেতিয়ালৈকে ষ্ট্ৰাইকাৰে ভাল নাখেলে আৰু আমাৰ কংগ্ৰেছৰ কোনো ষ্ট্ৰাইকাৰে নাই ক'ত ষ্ট্ৰাইকাৰ আছে নেকি ষ্ট্ৰাইকাৰ নাই ষ্ট্ৰাইকাৰ যেতিয়া ভাল হ'ব আৰু তেতিয়াই খেল জিকিব পাৰিব এতিয়া আজিৰ দিনত ষ্ট্ৰাইকাৰ নোহোৱা এখন পাৰ্টিত কি হ'ব আৰু এইটো কাৰণে গ'ল কৰিবলৈ যদি যাব লগা হয় যদি তেন্তে ভাল ষ্ট্ৰাইকাৰ লাগিব কংগ্ৰেছৰ ষ্ট্ৰাইকাৰ নাই অসমতে নাই ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত নাই এইটো কাৰণে আজি এটা অৱস্থা হৈছে এনেকুৱা আৰু চৰ্চাত কিন্তু বিগত সময়ছোৱাত লোকসভা নিৰ্বাচনৰ আগত বিৰোধী দলপতিৰ নামটো উৎসাহিত সঘনে উৎসাহিত হৈছিল যে যিকোনো মুহূৰ্তত তেওঁ বিজেপিৰ ফালেলৈ যোৱাৰ সম্ভাৱনা আছে ৰকিবুল হুছেইনক বাদ দি গৌৰৱ গগৈক বাদ দি অসমৰ আটাইসকল নেতাই মুখ্যমন্ত্ৰীৰ সৈতে ভাল আৰু যিকোনো মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে যি ক'ব সেইটোৱে মানিব আপুনি বিশ্বাস কৰে নেকি কথাটো মোৰ বিশ্বাস কৰা নকৰা কোনো কথা নাই আৰু কি কথা আছে মই বিশ্বাস এইটোতো একদম আপুনি মানি লয় ইউনিভাৰ্চেল টুথ আৰু ইউনিভাৰ্চেল টুথ মুখ্যমন্ত্ৰী যিটো কৰিব সেইটো মতে মই চলিব আৰু কি কথা আছে এছেম্বলিৰ ভিতৰত যেতিয়া মুখ্যমন্ত্ৰী কৈ থাকে আমাৰ 126 এম এল এ মোৰ কথা মতে চলিব আৰু তেতিয়া কোনো কথা কোনো বিধায়কে কথা পাতিলে লিডাৰ অফ দ্য হাউচ সেইটো এটা সুকীয়া বিষয় কিন্তু অপজিচন আৰু ৰুলিং পাৰ্টি লিডাৰ অফ দ্য হাউচ বুলি আপুনি কি ক'ব বিচাৰিছে কাৰণ মুখ্যমন্ত্ৰী সকলো বিধায়কৰ নেতা তাত বিধানসভাৰ ভিতৰত সেইটো কথা কৈছোঁ
অবভিয়াসলি মুখ্যমন্ত্রী নেতা হয় না আপনার আপনার কোয়েশনটা কি আসলে যে সকল রয়ে গেছে কংগ্রেসের এতিয়াও তারে তারে কিমান সকল থাকিব আর কিমান সকল গুছি যাব মেন্টালি তো প্রত্যেকই আছে আর মানসিকভাবে সব মুখ্যমন্ত্রীর লগত আছে আর বহুত আইব পারিছে বহুতে আইব পারা নাই পপুলেশন প্যাটার্ন বহুত এজিপিলে যাব আর কারণ যিকিটা আহিব লাগা আসলে এইকটা গোটেকে আই গেল আর ন আর এক দুজন আইব আপনি আফটার ইলেকশন এক দুজন আইব মানে নাম কব বিচার না এক দুজন আইব ইলেকশনের পিছতে আর এক দুজন আপনার নিচিনাকে মডেলটা একই হব একই হব সাবিস লৈকে আচ্ছা আর হেরিয়ার আপনার নেক্সট নেক্সট এজিপি তো দুই তিনজন যাব আর বাকি যিকিটা থাকিব আর এটা মানে সংখ্যালঘু বিধায়কসকল খুব সম্ভব মানে মুসলমান বিধায়কসকল খুব সম্ভব এজিপিত এন্ট্রি এজিপিত এন্ট্রি করব আর মন রাখিছে যে কংগ্রেস দলর যেটা মেইন এটা ভোট ব্যাঙ্কটা সংখ্যালঘু ভোট ব্যাঙ্কটা কংগ্রেসের মেইনই হয় আর এটা এটা মুসলিম ভোট ব্যাঙ্কটাই কংগ্রেসের মেইন হয় কিন্তু চব্বিশের পিছতে এইকিটা না থাকে আর এই ভোট ব্যাঙ্কটা না থাকে কারণ এই রিজাল্টর পাছন নাই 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 থাকে ইসলাম ধর্মলম্বী মানুষ না থাকে না থাকে কি দুইজন থাকি যাব নাকি করবা টোটেল সাফ হয়ে যাব এনেকা মনে করো কিন্তু মানসিকভাবে কোনো বিধায়ক না এতিয়া নাই আর তেতিয়া আর না থাকে কিয় কারণ দুজন আছে খালি হয় বিরোধী দলের প্রতি আছে আর ভাস্কর জ্যোতি হয় এই এক দুই মানে আপনার কিন্তু এক দুইজন বিজেপির ডিরেক্ট আইব আর দুই তিনজন এজিবি লো যাব আর বাকি যেটা আছে এটা মেন্টালি তো মুখ্যমন্ত্রীর লগত আছে আর তেতে হতে যে মুখ্যমন্ত্রীর লগত আছে কারণ মুখ্যমন্ত্রী আপনি ইহতর কথাবার্তা চালেই গম পায় আর মুখ্যমন্ত্রীর লগত আছে যে এটা কারণ মানে ভাবো যে আফটার ইলেকশন কারণ যিকিটা আছে এইকিটার এটাই আশা যে সংখ্যালঘু ভোটকেটা সিহতর সমস্যা আছে এই কারণে আছে কারণ চব্বিশের পিছতে সংখ্যালঘু ভোটারও কিন্তু এই যিকিটা এম এল এ আছে সিহতর লগত না থাকে কি ছাব্বিশত সংখ্যালঘু চব্বিশত সরকার হওয়ার লগে লগে গম পাই যাব আর ছাব্বিশ মুখ্যমন্ত্রী কৈছে যে 2026ত হিন্দু কোনো হেৰি কংগ্রেসের না থাকিব 32ৰ ভিতৰত কোনো মুসলমানে কংগ্রেসের লগত না থাকিব বলে কৈছে আপনি মানে একদম চব্বিশের পিছতে রিভলিউশন আপনি চাব আর একটা ভালো একটা রিভলিউশন এটা হব আর মুখ্যমন্ত্রী এত এনে কথা নকয় মানে মানে তো স্টেটমেন্ট দেখিছো আর একদম 2001ৰ পৰা মানে একটা সম্পর্ক এটা আসলে মানে যান স্টেটমেন্টবুর আছে স্টেটমেন্টকটা একটা বেজ আসে বেজ আসে আর লিডারশিপ এইটাই হয় আর লিডারশিপ এইটাই হয় যে কথাটো কব এই কথাটোর লগত সমাজ জীবনের কথার লগত মিলিব লাগিব যেটু কব এটা প্র্যাকটিক্যাল হব লাগিব রিজাল্ট আহিব লাগিব রিজাল্ট হয় কারণ মুখ্যমন্ত্রী যিমানবার কথাবিলাক কইছে আর একে হয়েছে আর কোনো মিলা নাই তার 0.2% ইফাল ইফাল হয়েছে 0.2% ইফাল ইফাল হয়েছে হয়তো বা ভিতরে ধুমাই কেন তো চা নাই কিন্তু 0.12% ইফাল ইফাল হয়েছে এই কারণে মুখ্যমন্ত্রী কোয়া মতে মন লাগিছে যে ছাব্বিশের পিছিয়ে চব্বিশের পিছতে লাহে লাহে পরিবর্তনটো হব আর ২৯ পিছতে বা ইয়ার পিছতে মানে মাইনরিটি মানুষ হেরার লগত কংগ্রেসের না মুসলমান থাকিব আর হিন্দু মানুষ এনেই নাই বর্তমানে এনেই নাই যান দুই চারজন আছে এইকিটা যাব আর তিনটা শর্ট কোয়েশনে সামরিব বিচাৰিছো এতিয়া কথাটো হল এই চব্বিশৰ চৈধ্যখন আসনত চৈধ্যখনৰ ভিতৰত কেইখন পাব আপোনালোকে এঘাৰখন তো চিয়ৰে হল দুইখন যুঁজ আছে মই করিমগঞ্জৰ চিটটো মই কব পাৰি মুখ্যমন্ত্রী ডাঙৰীয়া তো এনে কথা নকয় আৰু মানে পটককে নক কৈ নিদি আৰু যে নাই এই 13টা 14টা জিকিব 14 মানে ভূপেন বৰা ডাঙৰীয়া নিচিনা নহয় 14টাৰ মাজত 14টা জিকিব ইটোলৈ তো মোৰ এটা খং মানে বিৰাট বিৰাট খং হৈছে যে আপুনি ফালতু কথা কিয় নকব কিয়নো কয় আৰু এইবিলাক ফালতু কথা কৈ কৈ তো আপুনি কংগ্ৰেছৰ ইমেজটো হেক কৰি দিলে এতিয়া মই যিবোৰ কথা কম বাৰু এই কথাটো জাষ্টিফিকেশ্যন থাকিব লাগিব এতিয়া কৰিমগঞ্জটো জিকিব মই যদি কৈ দিওঁ যে 3 লাখত জিকিব এইটো কিবা জাষ্টিফিকেশ্যন থাকিব নেকি জাষ্টিফিকেশ্যন থাকিব নোৱাৰে কৰিমগঞ্জত কিমানত লিড ল'ব আপোনালোকে মুখ্যমন্ত্রী ডাঙরে যেগুলো কথা কই থাকে যে পুরা স্টাডি করি কেনে তারপরে কথাটা একদম ফাইনালি কয় জিকিব না হারিব মর যেটা লাগিছে যে আপ টু 50,000 30-ৰ তলত নহয় আর এইটো কারণে মর যিমানখিনি মই স্টাডি করেছো 30-ৰ তলত নহয় তার উপরত হয়তো বা কিমানখিনি হয় বা কারণ এইটা ভোটশিয়ারের কথা আর মাইনরিটি ভোটশিয়ার যদি 5% বাড়ি যায় তেনে মার্জিন আরো আরো বাড়ি যাব আর ইউডিএফে যদি আরো 2% 3% আরো পাই যায় ভোটশিয়ার আরো বাড়ি যাব আর এই কারণে মিনিমাম 30,000 থাকবে ম্যাক্সিমাম আপ টু 80,000 হব পারে বারো ঠিক আছে আপনি মানসিকভাবে আজির তারিখত সুখী নে যে কংগ্রেসত থাকিও আপনি মুখ্যমন্ত্রীর লগত থাকিবলগীয়া এটা পরিবেশের সৃষ্টি হল
মানে মানুহখিনি সুখী মানে কি যিজন মানুহে কাম কৰিছে যিজন মানে অসমৰ ৰাইজৰ কাৰণে কাম কৰিছে আৰু যিটো তলত থাকি কেনে এটা একদম কমন মানে একদম মানে মই অস্বস্তি বোধ কৰিছে নেকি কংগ্ৰেছত মানে আপোনাৰ নামটো থাকি গৈছে কংগ্ৰেছত কিন্তু আপুনি থাকিবলগীয়া হৈছে বিজেপিত মই চাইছোঁ মই ৰিলেক্সে আছোঁ কাৰণে আছোঁ এছেম্বলিৰ ভিতৰত একো কথা ক'ব নোৱাৰে আপুনি মোৰতো কোনো ধৰ্মৰ প্ৰতি আমাৰ কোনো হেৰিয়া নাই বিদ্বেষ নাই এতিয়া যদি কয় আধাৰ কাৰ্ড ৰামভক্তবিলাকে পোৱা নাই ইছলাম ধৰ্ম বুলি এনেকৈ আমাৰ ওপৰত খং খং কৰি দিয়ে তুমি কিয় কৈছা তুমি এনেকুৱা কোৱাৰ কাৰণে দলৰ ক্ষতি হৈছে হেন হৈছে তেন হৈছে মানে আপুনি হিন্দুৰ কথা ক'ব নোৱাৰিব সেইটো কাৰণে মোৰ কোনো ধৰ্মৰ প্ৰতি কংগ্ৰেছত থাকি পেলাই হিন্দুৰ কথা ক'ব নোৱাৰে এনেকুৱা এটা পৰিৱেশ হৈ গ'ল আৰু কথাটো হৈছে কি মোৰ কোনো ধৰ্মৰ ওপৰত আমাৰ কোনো হেৰিয়া নাই আৰু কোনো ইছলাম ধৰ্মলম্বী মানুহৰ ওপৰত কোনো আমাৰ হেৰিয়া নাই ইছলাম ধৰ্মলম্বী মানে সনাতন ধৰ্ম মানে আমাৰ মিলি কেনে থাকিব লাগিব কিন্তু কংগ্ৰেছত থাকি কেনে আপুনি হিন্দু মানুহৰ সনাতন ধৰ্মবিলাকৰ সনাতন ধৰ্মলম্বীবিলাকৰ কথা ক'বলৈ অকণমান টান হয় ক'লে কিবা সিহঁতে কিবা উল্টা পুল্টা কথা কৈ দিয়ে এইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত মই সুখী হয় আৰু কাৰণ আমি প্ৰত্যেকটা জাতি ধৰ্ম সম্প্ৰদায় লৈ কেনে চলিব বিচাৰোঁ আৰু অন্তিম কুৱেশ্যন যে ছাব্বিছত আনুষ্ঠানিকভাৱে ছাব্বিছৰ আগে আগে আনুষ্ঠানিকভাৱে আপুনি বিজেপিত যোগদান কৰিব আনুষ্ঠানিকভাৱে তাৰপাছত বিজেপিৰ হৈ টিকট ল'ব টিকট লৈ পেলাই আপুনি আকৌ প্ৰতিদ্বন্দ্বিতা কৰিব তাৰপাছত আপোনাৰ পৰিকল্পনা কি যে আপুনি সুখী হ'ব যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আপোনাৰ কাৰণে এগৰাকী ৰাজনৈতিক গুৰু টাইপৰ তেওঁ আদৰ্শ নীতি আদৰ্শক মানে তেওঁ কৰ্মস্পৃহাক আপুনি মানে ছ' ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটত আপুনি স্থান পাবৰ কাৰণে আপুনি আগ্ৰহ প্ৰকাশ কৰিব নেকি এইবোৰ কথা আৰু মুখ্যমন্ত্ৰীৰ কথা আৰু মুখ্যমন্ত্ৰী আপোনাৰ মনৰ কথাটো কৈছোঁ চব মনৰ কথাটো হ'লে বেলেগ কথা আৰু মই মনে মনে মই ক'লেই হ'ব নেকি মই ক'লে নহ'ব নে আৰু আপোনাৰ মনৰ হাবিয়াস মই মোৰ যদি পটেনচিয়েলিটি থাকে তেনেহ'লে নিশ্চয় মই হেৰি আছে আগ্ৰহ কোনো কাৰ নাথাকে আৰু এনেকুৱা নাই আগ্ৰহ নাথাকে আৰু আগ্ৰহটো প্ৰত্যেকৰ থাকিব আৰু কিন্তু তাৰ পটেনচিয়েলিটি লাগিব মুখ্যমন্ত্ৰী ডাঙৰীয়া এইটো হেৰি কৰিব কোনে থাকিলে ভাল হ'ব ইয়াৰ মুখ্যমন্ত্ৰী কিন্তু আপোনাৰ আগ্ৰহ আৰু কাম কৰাৰ স্পৃহা মুখ্যমন্ত্ৰীৰ সৈতে খোজ মিলাই যোৱাৰ মানে হাবিয়াস সেইটো কথা কৈছোঁ চব আমি বিচাৰোঁ যে কাম কৰিব বিচাৰোঁ অসমৰ ৰাইজৰ কাৰণে কাম কৰিব বিচাৰোঁ প্ৰত্যেকজন মানুহৰ কাৰণে কাম কৰিব বিচাৰোঁ আৰু এইজন মুখ্যমন্ত্ৰীৰ লগত থাকিলে কাম কৰাৰ স্কোপটো অকণমান বেছিকৈ পাই থাকে যিজন মুখ্যমন্ত্ৰীয়ে মানে ৰাতি ৰাতি একদম দুইটালৈ কাম কৰে আৰু কেতিয়াবা কেতিয়াবা আঢ়াইটালৈ ফোন কৰি দিয়ে তিনিটা বজাত ফোন কৰি দিয়ে এনেকুৱা মুখ্যমন্ত্ৰীৰ লগত যদি থাকে তেনেহ'লে কাম কৰিবলৈ এটা সুযোগ পোৱা যায় আৰু আমি বিচাৰোঁ যে অসমৰ ৰাইজৰ কাৰণে কাম কৰা আৰু মই ভাবোঁ এইটো প্লেটফৰ্মত থাকি কেনে আমি ভালকৈ কাম কৰিব পাৰি মুখ্যমন্ত্ৰীৰ লগত থাকি কেনে আমি ভালকৈ কাম কৰিব পাৰি এইটো মই থিয়তাৰে ক'ব পাৰি ধন্যবাদ ইমানখিনি সময় দিয়াৰ বাবে বাদ বিবাদ অনুষ্ঠানৰ কমলাক্ষ দে পুৰকাস্থ আৰু কেতিয়াবা পুনৰ এই ৰাজনৈতিক প্ৰেক্ষাপটত আমি লগ পাম নিশ্চিতকৈ আৰু এই মন্তে বাদ বিবাদ অনুষ্ঠান সামৰিছোঁ নতুন এক অনুষ্ঠানৰ বাদ বিবাদত নতুন এগৰাকী অতিথিৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ সামৰিছোঁ নমস্কাৰ।